নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ডাকঘৰত খালী হোৱা প্ৰায় 30,000ৰ ওপৰৰ পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে বিশেষকৈ মেট্ৰিক পাছ হ'লে আপুনি আবেদন কৰিব পাৰিব। পদসমূহ কি আৰু পদসমূহৰ বাবে আপোনালোকক অন্যান্য যোগ্যতা কি লাগিব, লগতে এই পদসমূহৰ যদি আপুনি এপইণ্টমেণ্ট পায় তেতিয়াহ'লে চেলাৰী কেনেকুৱা হ'ব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। পদসমূহ হ'ল ডাক সেৱক, ব্ৰাঞ্চ পোষ্টমাষ্টাৰ BPM আৰু এছিষ্টেণ্ট ব্ৰাঞ্চ পোষ্টমাষ্টাৰ ABPM ডাক সেৱক। এই পদসমূহৰ বাবে যদি আপোনালোকে অনলাইন কৰিব খোজে তেতিয়াহ'লে https://indiapost.gds.online.gov.in গৈ অনলাইন কৰিব লাগিব। এতিয়া পদসমূহৰ সবিশেষ আপোনালোকে চাওক। এনগেজমেণ্ট শিডিউল is as under activities চাওক। registration and submission of online application by candidates শিডিউল হ'ল 3/8/2023 অৰ্থাৎ আগষ্টৰ 3 তাৰিখৰ পৰা, মানে আজিৰ পৰা অনলাইন ষ্টাৰ্ট হৈছে আৰু লাষ্ট ডেট হ'ব 23/8/2023, মানে 23 আগষ্টলৈকে আপোনালোকে অনলাইন কৰিব পাৰিব। আৰু এডিট কাৰেকশ্যন উইণ্ড' ফৰ এপ্লিকেণ্টছ 24/8/2023 to 26/8/2023, মানে কিবা যদি আপোনালোকৰ কাৰেকশ্যন কৰিবলগীয়া হয়, এডিট হয়, তেতিয়াহ'লে সেইখিনি 24ৰ পৰা 26ৰ ভিতৰত হ'ব। এতিয়া কেটেগৰী ৱাইজ TRCA কি স্লেবটো আপোনালোকে চাওক। যিহেতু ইয়াত ৰেমুনাৰেশ্যন বা চেলাৰী বুলি কোৱা নহয়, TRCA স্লেব বুলি কোৱা হয়, টাইম ৰিলেটেড কণ্টিনিউটি এলাৱেঞ্চেছ বুলি কোৱা হয়। এই টাইম ৰিলেটেড কণ্টিনিউটি এলাৱেঞ্চেছৰ যিটো স্লেব হ'ব সেই স্লেবটো চাওক। BPM সকলৰ বাবে অৰ্থাৎ ব্ৰাঞ্চ পোষ্টমাষ্টাৰৰ বাবে 12,000 টকাৰ পৰা 29,380 টকা হ'ব TRCA স্লেব। আৰু ABPM বা ডাক সেৱক এওঁলোকৰ বাবে হ'ব 10,000ৰ পৰা 24,470 টকাৰ TRCA স্লেব। BPM সকলে কি কাম কৰিব লাগিব সেইখিনিও এই ন'টিফিকেশ্যনখনত দিয়া আছে, আপোনালোকে সম্পূৰ্ণকৈ পঢ়ি ল'ব, যিহেতু ডেছক্ৰিপশ্যন বক্সৰ লিংকত এই ন'টিফিকেশ্যনখন মই দি দিম। এছিষ্টেণ্ট ব্ৰাঞ্চ পোষ্টমাষ্টাৰৰো যিখিনি কাৰ্য সেইখিনি ইয়াত উল্লেখ আছে। নেক্সট ডাক সেৱকসকলৰ কামৰ সম্পৰ্কেও উল্লেখ আছে, আপোনালোকে সেই সম্পৰ্কেও এইখিনি চাই ল'ব পাৰে। এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি আপোনালোকে চাওক। সকলো পোষ্টৰ বাবে ইয়াত কি যোগ্যতা লাগিব চাওক। এজ লিমিট হ'ব লাগিব, মিনিমাম এজ হ'ল 18 years আৰু মেক্সিমাম এজ হ'ল 40 years। কেটেগৰী ৱাইজ আপোনালোকে এজ ৰিলেক্সেশ্যন চাই লওক। শিডিউল কাষ্ট এণ্ড শিডিউল ট্ৰাইবৰ বাবে, মানে SC আৰু STৰ বাবে থাকিব 5 বছৰ। আদাৰ বেকৱাৰ্ড ক্লাছেছ OBCৰ বাবে থাকিব 3 বছৰ আৰু ইকনমিকেলি উইকাৰ ছেকশ্যন EWSৰ বাবে কোনো ধৰণৰ ৰিলেক্সেশ্যন নাই বয়সৰ। আৰু পাৰ্চনছ উইথ ডিজেবিলিটিজ তেওঁলোকৰ বাবে থাকিব 10 বছৰ। পাৰ্চনছ উইথ ডিজেবিলিটিজ PWD প্লাছ OBCৰ বাবে থাকিব 13 বছৰ। আৰু পাৰ্চনছ উইথ ডিজেবিলিটিজ PWD প্লাছ STSCৰ বাবে থাকিব 15 বছৰ। গতিকে এজ ৰিলেক্সেশ্যনৰ ক্ষেত্ৰত আপোনালোকে সবিশেষ তথ্যখিনি এই ন'টিফিকেশ্যনখনত চাই ল'ব। এডুকেশ্যনেল কোৱালিফিকেশ্যন চাওক। ছেকেণ্ডেৰী স্কুল এক্সামিনেশ্যন পাছ চাৰ্টিফিকেট অফ 10th ষ্টেণ্ডাৰ্ড, অৰ্থাৎ অসম শ্ৰেণী উত্তীৰ্ণ হ'লে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। লগতে আপোনালোকে আপোনালোকৰ যিটো লোকেল লেংগুৱেজ সেই লোকেল লেংগুৱেজটো আপোনালোকে জানিব লাগিব। আৰু ছেকেণ্ডেৰী ষ্টেণ্ডাৰ্ডত সেইটো আপোনালোকৰ ইলেক্টিভ ছাবজেক্ট হিচাপে হ'লেও থাকিব লাগিব। আদাৰ কোৱালিফিকেশ্যন চাওক। নলেজ অফ কম্পিউটাৰৰ জ্ঞান থাকিব লাগিব। নলেজ অফ চাইকেল চলাব পৰা হ'ব লাগিব। নলেজ অফ নেক্সট আহিলে এডিকুৱেট মিনছ অফ লিভলিহুড। চিলেকশ্যন ক্ৰাইটেৰিয়াটো ইয়াত যিহেতু যথেষ্ট ইণ্টাৰেষ্টিং হয়, ইয়াত কোনো ধৰণৰ আপোনালোকৰ পৰীক্ষা নহয়, মানে আপোনালোকে অনলাইন কৰিলে আৰু তাৰপিছত আপোনালোকৰ মেৰিট বেচিছত ইয়াত নিযুক্তি দিয়া হয়। গতিকে কোনো ধৰণৰ এক্সাম নিদিয়াকৈ আপুনি এটা ভাল চাকৰি লাভ কৰিব পাৰে যদি ডাক সেৱক হিচাপে যোগদান কৰিব খোজে। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে পোষ্ট অফিচৰ যিটো ৱেবছাইট https://indiapost.gds.online.gov.in গৈ আবেদন কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।